হ্যালো গাইজ, এতিয়া আমি গৈ আছোঁ গান্ধী ভৱনৰ মেলালৈ আৰু তাত মুকলি বিহু হৈ আছে, সেয়া চাবলৈ গৈ লওঁ। তাত কি কি হয় সকলো দেখাই আছোঁ। তেতিয়াহ'লে বৈ লওক, ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনিতে কথা এটা কওঁ গাইজ, ভালকৈ শুনক। আমাৰ সকলোৰে আদৰৰ আৰু চেনেহৰ এগৰাকী প্ৰিয় অভিনেত্ৰী আহিছে, তেখেতক লগ পাবৰ বহুত ইচ্ছা আছিলে, আজি লগ পাম, বহুত ভাল লাগিছে মনটো। সেয়ে তেখেতনো কোন হয় আপোনালোকে ভিডিঅ'টো চাওক, ভিডিঅ'টো চালে নিশ্চয় গম পাব। আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আপোনালোকে কোনে কোনে তেখেতক ভাল পায়, নৃত্য ভাল পায় আৰু অভিনয় ভাল পায়। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি গান্ধীবনৰ বিহুতলি পালোহি। ইয়াত ধুনীয়াকৈ নাচনীবোৰে সাজি কাচি ৰেডি হৈ আছে। চাৰিওফালৰ পৰিৱেশটো এতিয়া চাওঁ আহক মই কোৱা অভিনেত্ৰীগৰাকীনো কোন হয়। জিতু বৰা ডাঙৰীয়া, আমি তেখেতক চিনাকি কৰি দিব বিচাৰিছোঁ আৰু আশা ৰাখিছোঁ তেখেতৰ সুকন্যা মৰিগাঁৱৰ কিকিয়ে যাতে ছুপাৰ ডান্সাৰ চেপ। চেষ্টা কৰিছোঁ আৰু চাই থাকক, কাম মন ভাল লাগিছে।
ইয়াতে বিহু উৎসৱ হৈ আছে মুকলি বিহু আৰু হাতে মেলাও হৈ আছে খুব ভাল লাগিছে ইয়াতে অলপমান ঘূৰিব কি চাই যাও ভালকৈ গাইজ মেলাখন চাই লওঁ অলপ চাই লৈ আকৌ যাম বিহু তুলিলৈ টমটমত উঠিলো মানে আজি স্কুটি নানিলো যিহেতু মহন্ত